এখন গাঁৱৰ ৰাইজৰ খং উঠিছে, গাঁওখনৰ ৰাইজ মহিলা পুৰুষ সকলো ওলাই আহিছে মাথাউৰিটো ভাঙি পেলাবৰ কাৰণে। আচলতে বাৰিষা সময়ত মাথাউৰি বনাই দিবৰ কাৰণে ৰাইজে প্ৰতিবাদ কৰে, কিন্তু এইটো অঞ্চলৰ ৰাইজে মাথাউৰি ভাঙিবৰ কাৰণে তেওঁলোকে সদল বলে ওলাই আহিছে। কাৰণ মাথাউৰিটোত থকা এখন এটা স্লুইচ গেট এই অঞ্চলটোৰ কাৰণে অভিশাপ স্বৰূপ হৈ পৰিছে। মই বৰ্তমান আছোঁ লখিমপুৰ জিলাৰ বিহপুৰীয়া সমষ্টিৰ অন্তৰ্গত ভলুকাগুৰিত। ভলুকাগুৰিত স্থাপন কৰা এই স্থানত স্থাপন কৰা এই স্লুইচ গেটটো এতিয়া ৰাইজৰ কাৰণে অভিশাপ স্বৰূপ হৈ পৰিছে। আৰু যিটো মই দৃশ্য দেখুৱাই আছোঁ, এই দৃশ্যটো আচলতে বাৰিষাৰ সময়ত এই স্লুইচ গেটটো বহি গৈছিলে মাজভাগত। বহি যোৱাৰ পিছত জলসম্পদ বিভাগে মেৰামতিৰ নামত স্লুইচ গেটটো মাজভাগতে পুতি দিলে। পুতি দিয়াৰ কাৰণে এই অঞ্চলত, যিটো অঞ্চল মই দেখুৱাইছোঁ, এই অঞ্চলত পানী আবদ্ধ হৈ আছে। প্ৰায় 26খন গাঁৱৰ ৰাইজে এই মুহূৰ্তলৈকে এমুঠি ভূঁই ৰুব পৰা নাই। গতিকে ৰাইজৰ খং উঠিছে, ৰাস্তালৈ ওলাই আহিছে। এনেদৰে চৰকাৰক যাকে নহওক তেওঁলোকে কৰ্তৃপক্ষক গালি পাৰিবলৈ আৰম্ভ কৰিছে। হয় বাইদেউ, কওকচোন কি আছিলে কথাটো, কওক। আমাৰ এইটো আগতেতো হেৰি হৰি আছিলে, আমাৰ ওলাই আছিলে পানী, হেৰি জান আছিলে, এই জানটোৱে আমাক এৰি দিয়ক, গোটেই মাটিটো আমাক নালাগে, জানটো মাত্ৰ আমাক পানীটো ওলাবলৈ এৰি দিয়ক, আৰু বাকী আমাক নালাগে। স্কুলখন দিয়াৰ কাৰণে বেছি ৰাইজৰ গাঁৱৰ সুবিধা বেয়া হৈছে, সুবিধা বেয়া হৈছে, তাৰ কাৰণে একমাহ পানীতে আছোঁ আমি। ৰাইজৰ আমাৰ পদূলি নাই, আলি নাই, কিমান আমি খেতি কৰিবলৈ নোৱাৰা হৈছে, চব হেৰি খালি হেৰি আমাৰ মানে সেই ফুল দলং দিব লাগে, এই মানে ৰুমটো হেৰি কৰি আছিলে সেইটোৱে দি দিব, ভাঙি দিব লাগে, দলং বনাই দিয়ে, দলং বনাই দিব লাগে, সেইটো আজি মানে ভাঙি দি পেলাই অকণমান পানীটো ওলাবলৈ দিয়ক, আমাৰ ৰাইজে অকণমান শান্তি পাব। মানে আমাৰ পানীটো সোনকালে নাহে যে, আমাৰ একমাহ দিন যদি আমি পানীতে যদি ঘৰত থাকে আমি কি হ'ব দে। মই পুনৰ দেখুৱাইছোঁ যে মই যিটো মাথাউৰিৰ ওপৰত উপস্থিত আছোঁ, এইটো হ'ল সোৱণশিৰি মাথাউৰি, বাঁহগোৰা ধুনাগুৰি পঞ্চায়তৰ অন্তৰ্গত ভলুকাগুৰি আৰু ধুনাগুৰিৰ মাজেৰে যোৱা সোৱণশিৰি মাথাউৰি। প্ৰায় 15 কোটি টকা ব্যয় সাপেক্ষে এই মাথাউৰিটো এই বছৰ সম্পূৰ্ণ কৰিলে, আৰু সেই 15 কোটি টকাৰ ভিতৰতে এই স্লুইচ গেটটো নিৰ্মাণ কৰিছিলে। কিন্তু স্লুইচ গেটটো বাৰিষাৰ সময়ত বহি যোৱাৰ কাৰণে, নিৰ্মাণত বিসংগতি থকাৰ কাৰণে স্লুইচ গেটটো মাজডোখ বহি গ'ল, আৰু জলসম্পদ বিভাগে স্লুইচ গেটেৰে পানী পাৰ কৰাৰ ব্যৱস্থাৰ পৰিৱৰ্তে পুতি পেলালে। পুতি পেলোৱাৰ কাৰণে এই অঞ্চলটোৰ ৰাইজ এতিয়া জলমগ্ন হৈ আছে। প্ৰায় 26খন গাঁও, 2টা পঞ্চায়ত এগোচাও ভূঁই ৰুব পৰা নাই। গতিকে এইসকল লোকৰ খং উঠিছে, মই পুনৰ কৈছোঁ, এইসকল লোকৰ খং উঠিছে। এই সমগ্ৰ বিষয়টো জনপ্ৰতিনিধিয়ে জানে, এই সমগ্ৰ বিষয়টো লখিমপুৰ জিলা প্ৰশাসনে জানে, জলসম্পদ বিভাগে জানে, কিন্তু তেওঁলোকে একো কৰিব পৰা নাই। এইসকল লোকক এতিয়া পানীত ককবকাই থাকিবলৈ দিছে, গতিকে ৰাইজৰ খং উঠিছে। আৰু প্ৰশ্ন হ'ল, এইসকল লোকৰ যিটো সমস্যা কোনে সমাধান কৰিব, আমাৰো প্ৰশ্ন। এই সাধাৰণ লোকসকলৰ খং উঠাৰ কাৰণ আছে, খং উঠিবই, কৃষিজীৱী লোকসকল এতিয়ালৈকে এমুঠি ভূঁই ৰুব পৰা নাই, পানীত ডুবি আছে, বাট পথ একাকাৰ হৈছে, এতিয়া তেওঁলোকে এনেদৰে খং নকৰি কৰিব কি? এইসকল লোকে ৰাজপথত গৈ প্ৰতিবাদ কৰিব নোৱাৰে, প্ৰতিবাদৰ তেওঁলোকে সেইবিলাক ইমানবোৰ ডাঙৰ কথা নাজানে, কিন্তু এই সাধাৰণ লোক বুলিয়ে তেওঁলোকৰ সমস্যাটো এৰাই চলিলে হ'ব নেকি? কি আশা কৰিব, কি আশা কৰিব মুখ্যমন্ত্ৰী, কিবা আহ্বান জনাব নেকি আপোনালোকে? আমাৰ মুখ্যমন্ত্ৰীটো জনাই দিব লাগিবতো, আমি ইমান কিমান শাস্তি কৰি থাকিম, নহয় আমাৰ শাস্তি হৈছে নহয়, ছাৰে আমাক জানিব লাগিবতো, অকণমান বুজ কৰি পেলাই। আমি আশা কৰিম এইসকল সাধাৰণ লোকৰ কথা অন্তত অনুভৱ কৰক জলসম্পদ বিভাগ, লখিমপুৰ জিলা প্ৰশাসন, আৰু অনুভৱ কৰি এইসকল লোকৰ এই যিটো সমস্যা শীঘ্ৰে সমাধান কৰক। শীঘ্ৰে যদি সমাধান নকৰে নিতান্তই ক'ব লাগিব এইসকল লোকৰ আৰু খং উঠিব। এইসকল কৃষিজীৱী লোক, সাধাৰণ লোক, খাতি খোৱা লোক, এইসকল লোকে ৰাজপথত গৈ প্ৰতিবাদ কৰিব নাজানে। আৰু কিন্তু ডাঙৰ কথা, এই সমস্যাটোৰ বিষয়ে কিন্তু লখিমপুৰ জিলা প্ৰশাসন, বিহপুৰীয়া সমষ্টিৰ বিধায়ক অমিয় কুমাৰ ভূঞা, জলসম্পদ বিভাগৰ অভিযন্তাৰ পৰা নিম্ন পৰ্যায়ৰ যিসকল কৰ্মচাৰী আছে সকলোৱে জানে, কিন্তু সমস্যাটো ৰাইজৰ মাজত জীয়াই ৰাখিছে। এই সমস্যাটো ৰাইজৰ বাবে সমাধান কৰি দিয়া নাই। 15 কোটি টকা ব্যয় কৰিলে, এই 15 কোটি টকা ব্যয় কৰাৰ পিছত মাথাউৰি নিৰ্মাণ হ'ল সঁচা, কিন্তু স্লুইচ গেটটো ৰাইজৰ কাৰণে এতিয়া অভিশাপ স্বৰূপ হৈ পৰিছে। সকলোৰে দাবী, অতি শীঘ্ৰে এই সমস্যাটো ৰাইজৰ সমাধান কৰক।